নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 28 আগষ্টৰ পৰা এই ৰাশিৰ ওচৰলৈ স্বয়ং লক্ষ্মীদেৱী নিজেই আহিব, অৰ্থাৎ লক্ষ্মীদেৱীৰ কৃপা এই ৰাশিৰ ওপৰত থাকিব। সেয়েহে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, অহাকালি ডাঙৰ শুক্ৰবাৰ আৰু এই শুক্ৰবাৰ হ'ল আগষ্ট মাহৰ শেষৰটো শুক্ৰবাৰ। আৰু এই কথা সকলোৱে জানে যে শুক্ৰবাৰৰ দিনটি হ'ল মা লক্ষ্মীৰ দিন, আৰু এই দিনটিৰ পৰাই কেইটামান ৰাশিৰ ওপৰত লক্ষ্মীদেৱীৰ দয়া দৃষ্টি পৰিব, যাৰ দ্বাৰা লক্ষ্মীদেৱীৰ কৃপাত এওঁলোকৰ ধনবান বনাৰ যোগ ৰৈছে। এই সময়ছোৱাত এই ৰাশিৰ ওপৰত লক্ষ্মীদেৱীৰ কৃপা থাকিব। এই শুক্ৰবাৰৰ পৰা মা লক্ষ্মীয়ে এওঁলোকৰ ভাগ্যত সলনি ঘটাব। গতিকে জানো আহক সেই ৰাশিকেইটানো কি কি আৰু তেওঁলোকৰ কি কি লাভ হ'ব পাৰে। বন্ধুসকল, এই ৰাশি লোকৰ ওপৰত দেৱী লক্ষ্মীৰ কৃপা দৃষ্টি থকাৰ বাবে আহিব লগা সময়ত এওঁলোকে সুখেই সুখ লাভ কৰিব। আহিব লগা সময়ত এই ৰাশি লোকৰ আয়ৰ বৃদ্ধি ঘটিব, লগতে এওঁলোকৰ ধন লাভৰো যোগ ৰৈছে। ঘৰ পৰিবাৰত সুখৰ বাতাবৰণ বনিব, কিন্তু এই সময়ত আপোনালোকে নিজৰ সংৰাগক নিয়ন্ত্ৰণ কৰিব, নহ'লে কোনো কথাত ব্যাঘাত জন্মিব পাৰে। ধনৰ দেৱী লক্ষ্মীৰ কৃপাত আপোনাৰ আৰ্থিক স্থিতি আগতকৈ মজবুত থাকিব, আৰু দেৱী লক্ষ্মীৰ দয়া দৃষ্টিত আপোনাৰ এই সময়ত সকলো সমস্যা ও চিন্তা আদিৰ দূৰ হ'ব, সফলতাৰ দিশত অগ্ৰগতি লাভ কৰিব। যিসকল ব্যৱসায়ী তেওঁলোকৰ ব্যৱসায়ত এই সময়ত অধিক লাভ মিলাৰ যোগ ৰৈছে। অকস্মাত কোনোফালৰ পৰা আপোনাৰ ধন লাভ ঘটিব পাৰে। এই সময়ছোৱাত আপোনাৰ যিদৰে আয়ৰ বৃদ্ধি ঘটিব, ঠিক সেইদৰে আয়ৰ নতুন নতুন দিশ খোল খাব। মা লক্ষ্মীৰ কৃপাত আহিব লগা সময় বহুতো শুভ হিচাপে ৰ'ব। জীৱনত এই সময়ত আপুনি আনন্দ অনুভৱ কৰিব। আৰু এই ভিডিঅ'টিত যিকেইটা ৰাশিৰ সম্বন্ধে কোৱা হৈছে সেই ৰাশিকেইটা হৈছে মেঘ ৰাশি, বৃষ ৰাশি, মকৰ কন্যা, তুলা, কুম্ভ আৰু বৃশ্চিক ৰাশি। গতিকে সকলোৱে শেষত তলত কমেণ্টত শুদ্ধ মনে লিখক জয় মা।